বজালিত অসম জাতীয় পৰিষদৰ আহ্বায়ক সমিতি গঠন। আছুৰ অধিবেশনৰ প্ৰভাৱ পৰিব। আছু যুৱ ছাত্ৰৰ নেতৃত্ব নিশ্চিতভাৱে জড়িত হ'ব। ডক্টৰ সমুজ্জ্বল ভট্টাচাৰ্য সংগ্ৰামী ৰাজনীতিত সদায় থাকিব। সমুজ্জ্বল ভট্ট অসমৰ সংগ্ৰামী ৰাজনীতিৰ এটা দীঘলীয়া ধাৰাৰ লগত জড়িত। প্ৰতিটো ক্ষেত্ৰত সমুজ্জ্বল ভট্টৰ সন্মুখৰ পৰা নেতৃত্ব দি আহিছে আৰু সমুজ্জ্বল ভট্ট ৰাজনৈতিক ক্ষেত্ৰখনত নাহে, কিন্তু সংগ্ৰামী ৰাজনীতিৰ সমুজ্জ্বল ভট্ট সদায় থাকিব, জনগণৰ পক্ষত সদায় থাকিব। অসম জাতীয় পৰিষদৰ প্ৰথমখন সভা বৃহস্পতিবাৰে পাঠশালাৰ আজাদ ভৱনত অনুষ্ঠিত হয়। বজালিত আছু আৰু অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ উদ্যোগত অনুষ্ঠিত হোৱা সভাখনত বজালিৰ কেইবাজনো বিশিষ্ট ব্যক্তিয়ে অংশগ্ৰহণ কৰে। অসম জাতীয় পৰিষদৰ মুখ্য সমন্বয়ক অদীপ কুমাৰ ফুকনে বিজেপি অগপক ভাষণত সমালোচনা কৰি জাতীয় স্বাৰ্থত নতুন দলটিক শক্তিশালী কৰাৰ আহ্বান জনায়। দহজন মুখ্য আহ্বায়ক আৰু 60জন আহ্বায়কক লৈ জাতীয় পৰিষদৰ এখন আহ্বায়ক সমিতি গঠন কৰা হয়। গোটেই বিষয়টো 35টা বছৰৰ অসম গণ পৰিষদৰ 35টা বছৰৰ যি কাৰ্যকলাপৰ ওপৰত ভিত্তি কৰি পেলাই এটা আঞ্চলিক দল গঠন কৰিবলৈ বাধ্য হ'ল আৰু এই ক্ষেত্ৰত স্বাভাৱিকভাৱে অসমৰ জনগণৰ আহ্বানৰ ওপৰত ভিত্তি কৰি দুটা জাতীয় সংগঠন, অসম ছাত্ৰ সন্থা আৰু জাতীয় যুৱ ছাত্ৰ পৰিষদৰ আহ্বানত আৰু সকলো বহু চিন্তাশীল ব্যক্তিৰ আহ্বানত দলটো গঠন হ'ল। গতিকে এই দলটোৰ ক্ষেত্ৰত অসমৰ ৰাইজ জড়িত হৈছে, বিভিন্ন দল সংগঠনৰ ব্যক্তিসকল জড়িত হৈছে আৰু আমি আশা কৰিম এই বিশেষকৈ যুৱ ছাত্ৰ পৰা জাতীয়তা সদৌম ছাত্ৰ সন্থাৰ নেতৃবৰ্গ যিসকলে ইতিমধ্যে তেওঁলোকৰ ৰাজনীতিত আহিব বিচৰা সকলো ইয়াত জড়িত হ'ব। এই ক্ষেত্ৰত মুকলিভাৱে আমি দেখিছোঁ সকলো ইয়াত জড়িত হৈছে আৰু সকলোৱে জড়িত হ'ব, ইয়াত কোনো ব্যক্তি বিশেষ বুলি কথা নহয়, সকলো ইয়াত জড়িত হ'ব। সমুজ্জ্বল ভট্ট অসমৰ সংগ্ৰামী ৰাজনীতিৰ এটা দীঘলীয়া ধাৰাৰ লগত জড়িত। প্ৰতিটো ক্ষেত্ৰত সমুজ্জ্বল ভট্টৰ সন্মুখৰ পৰা নেতৃত্ব দি আহিছে আৰু সমুজ্জ্বল ভট্ট ৰাজনৈতিক ক্ষেত্ৰখনত নাহে, কিন্তু সংগ্ৰামী ৰাজনীতিৰ সমুজ্জ্বল ভট্ট সদায় থাকিব, জনগণৰ পক্ষত সদায় থাকিব আৰু আমি সমুজ্জ্বল ভট্টৰ ৰাজনৈতিক ধাৰাক, সংগ্ৰামী ৰাজনীতিক আমি সদায় সন্মান কৰোঁ। কিন্তু তেখেতে ৰাজনীতিত আহিব বিচৰা নাই, সংসদীয় ৰাজনীতিৰ ভিতৰত বৃত্তৰ ভিতৰত তেখেতে আহিব বিচৰা নাই, কিন্তু আমি আশা ৰাখিম সমুজ্জ্বল ভট্টৰ পূৰ্বৰ দৰে শক্তিশালীভাৱে অসমৰ জনগণৰ পক্ষত থাকি মাত মাতি যাব। আছুৰ অভিৱৰ্তনৰ কথা লৈ এইকাৰণে বৰ গুৰুত্বপূৰ্ণ বিষয়, কাৰণ আছুৰ অভিৱৰ্তনৰ পিছতে তেওঁলোকে আছুৰ বহুকেইজন নেতা সদৌম ছাত্ৰ সন্থাৰ পৰা অৱসৰ গ্ৰহণ কৰিব বা জাতীয় পৰিষদে বহুত যোগদান কৰিব। স্বাভাৱিকভাৱে আছুৰ অভিৱৰ্তনখন আমাৰ জাতীয় পৰিষদৰ কাৰণে গুৰুত্বপূৰ্ণ, কাৰণ এই অভিৱৰ্তনৰ পিছত জাতীয় দলৰ যুৱ ছাত্ৰবোৰ অভিৱৰ্তনৰ পিছত তাৰ বহুকেইগৰাকী নেতাই আমাৰ ইয়াৰ দলটোৰ নেতৃত্ব ল'ব। সেইগতে আমি এই দুইটা অৰাজনৈতিক দলৰ অভিৱৰ্তনলৈ আমি বৰ অপেক্ষা কৰিছোঁ। তাৰপিছত আমি পূৰ্ণাংগ আমাৰ ৰাষ্ট্ৰীয় অভিৱৰ্তন, ৰাজ্যিক অভিৱৰ্তন পাতি আমি মূল দল গঠন কৰিম। পৰ্যায়ৰ প্ৰত্যেকখন জিলা কমিটি, আঞ্চলিক কমিটিৰ হাজাৰ হাজাৰ লোকে ইতিমধ্যে যোগদান কৰিছে, বহু লোকে ইতিমধ্যে যোগদান কৰিছে, যিসকলে অগপৰ পৰা আঞ্চলিক ৰাজনীতিৰ ধাৰাটো শক্তিশালী হ'বলৈ আশা কৰিছিলে। কিন্তু নেতৃবৰ্গৰ দুখৰ কাৰণে নেতৃবৰ্গে যিহেতু ৰাষ্ট্ৰীয় দলৰ লগত ইতিমধ্যে তেওঁলোকে মিলা প্ৰীতিটো বেছি হৈ কৰিলে, তেওঁলোকে আদৰ্শ গ্ৰহণ কৰিলে ৰাষ্ট্ৰীয় দলৰ, স্বাভাৱিকভাৱে তেওঁলোকে ইতিমধ্যে ওলাই আহিছে অগপৰ পৰা, ইতিমধ্যে তৃণমূল পৰ্যায়ৰ পৰা বা জিলাৰ নেতৃবৰ্গ ওলাই আহিছে। কিন্তু ৰাষ্ট্ৰীয় ৰাজ্যিক নেতৃবৰ্গৰ ক্ষেত্ৰত আমি এতিয়ালৈকে অৱগত নহয়, কাৰণ তেওঁলোকৰ এই ক্ষেত্ৰত আমাৰ লগত কোনো যোগাযোগ কৰা নাই আৰু তেওঁলোকে হয়তো তেওঁলোকৰ ৰাজ্যিক নেতৃত্ব হয়তো আমালৈ গুচি আহিব। তেতিয়া আমাৰ দলে নিশ্চয় বিবেচনা কৰিম কাক কেনেকৈ তেওঁলোকৰ আসন দিয়া যায়, সেইকাৰণে আমি বিবেচনা কৰিম। এই বিষয়টো সাধাৰণতে নিৰ্বাচন আয়োগৰ দ্বাৰা কৰে আৰু নিৰ্বাচন আয়োগক আমি গোটেই ব্যৱস্থাটো ইতিমধ্যে আবেদন কৰিছোঁ আৰু চিম্বলৰ গোটেই বিষয়টো আমাৰ দলটো পূৰ্ণাংগ ৰূপ লোৱাৰ লগে লগে নৱেম্বৰৰ শেষত বা ডিচেম্বৰ প্ৰথম সপ্তাহত আমি পূৰ্ণাংগ ৰূপ পাব, তাৰপিছতে গোটেই বাকী কথাখিনি আৰম্ভ হ'ব। এই সিদ্ধান্ত আমি লোৱা নাই, যিহেতু আমি বিভিন্ন ৰাজনৈতিক যি সংগঠন আছে, জনগোষ্ঠীয় ৰাজনৈতিক সংগঠন আছে, জনজাতিক ৰিপ্ৰেজেণ্ট কৰা যিকেইটা ৰাজনৈতিক দল আছে আৰু যিকেইটা ৰাজনৈতিক দলে ৰাষ্ট্ৰীয় দলৰ পৰা দূৰত্বত থাকি জনগণৰ পক্ষত আছে, তেওঁলোকৰ লগত আমি নিৰ্বাচনী বুজাবুজি কৰিম। নিৰ্বাচনী বুজাবুজি কৰিম আমি যিকেইটা সমষ্টিত বিজয়ী হ'ব পৰা সম্ভাৱনা প্ৰাৰ্থী থাকে, তাতে যাতে আঞ্চলিক দলৰ এজনেই প্ৰাৰ্থী উঠে সেইটো আমি চাম। গতিকে স্বাভাৱিকভাৱে কোন ক'ত উঠিব, কিমান উঠিব, এইটো এতিয়াও সিদ্ধান্ত নহয়, সেইটো নৱেম্বৰৰ শেষ সপ্তাহত, ডিচেম্বৰৰ প্ৰথম সপ্তাহতে এই সিদ্ধান্ত হ'ব। কংগ্ৰেছে বুজাবুজি কৰিম বুলি যদি তেওঁলোকে ভাবে তেওঁলোকৰ সিদ্ধান্ত, কিন্তু আমি আঞ্চলিক ৰাজনীতি কৰিব বিচাৰিছোঁ, কাৰণ কংগ্ৰেছৰ কাৰণে আজি বিজেপি আহিল। কংগ্ৰেছে যদি ভুলখিনি নকৰিলেহেঁতেন তেতিয়া আজি বিজেপি অসমত নহ'লহেঁতেন আৰু বিজেপি যদি নহ'লহেঁতেন জাতীয় পৰিষদৰ জন্ম দিবলগীয়া নহ'লহেঁতেন, যিহেতু এই গোটেই কথাখিনি কংগ্ৰেছৰ কাৰণে বিজেপি সৃষ্টি হ'ল, বিজেপি ইয়াত চৰকাৰ গঠন কৰাৰ কাৰণে জাতীয় পৰিষদৰ জন্ম হ'বলগীয়া হ'ল। স্বাভাৱিকভাৱে অসমৰ আঞ্চলিক ৰাজনৈতিক শক্তিটো আমি শক্তিশালী কৰিব বিচাৰিছোঁ, এই শক্তিশালী কৰি আমি 21ত আঞ্চলিক ৰাজনৈতিক চৰকাৰ আমি গঠন কৰিব বিচাৰিছোঁ, এইটো আমাৰ সিদ্ধান্ত আৰু সিদ্ধান্তৰে আমি আগবাঢ়ি যাম। বজালিৰ পৰা ৰাজীৱ চৌধুৰীৰ ৰিপৰ্ট, অসম টুডে।